Hello everyone. আজি মই বিটৰ লুচি বনাম। আহকচোন চাও কেনেকৈ বনালো। সম্পূৰ্ণ ৰেচিপিটো দিয়া আছে, স্কিপ নকৰিব, ভালদৰে চাব। তো আপোনালোকেও বনাই খাব পাৰিব এনেদৰে। বিটটো এনেদৰে কাটি ল'ব ধুনীয়াকৈ। আজি মই বনাম বিটৰ পুৰি। তাৰ কাৰণে মই ইয়া বিট কাটি লৈছোঁ দুটা। তাৰপিছত লাগিব ইয়া আদা, তাৰপিছত লাগিব নহৰু। মই ইয়া ডাঙৰ ডাঙৰ 4 ফুটা লৈছোঁ, এনেদৰে কাটি লৈছোঁ। এয়া তাৰপিছত মই গোটেইখিনি মিক্সিত পিচি ল'ম। পটাতো পিচিব পাৰে আপোনালোকে। ইয়াতে দিম এটা জলকীয়া। এয়া পিচি হৈ গ'ল। ইয়াতে দিছোঁ মই ইয়া আটা। তাৰপিছত দিম মই নিমখ। ইয়াতে দিম মই অকণমান ফৰচুন ৰিফাইন অইল। তাৰপিছত ধুনীয়াকৈ সানি ল'ম। এনেদৰে বনাব আৰু ল'ৰা ছোৱালীক খুৱাব, টিফিনতো দিব পাৰে। বনাই পেলাই বহুত হেল্দি হয়। আপোনালোকে জানেই বিটটো বহুত হেল্দি হয় আৰু টেষ্টিও হয়, বহুত সোৱাদযুক্ত হয় খাবলৈ। এয়া এনেদৰে বনাওঁ। ইয়াৰে এনেকৈ পৰঠাও বনাই দিব পাৰে, পুৰিও বনাব পাৰে, ৰুটিও বনাব পাৰে। গ্ৰীণ চাটনি লগত চাৰ্ভ কৰিব, খাবলৈ দিব। এয়া যদি জ্বলা নাখায় স্কিপ কৰিব পাৰে, আৰু যদি জ্বলা খায় তেতিয়াহ'লে দিব পাৰে। এয়া দেখিছে ইমান ধুনীয়া হৈছে। এয়া ইয়াতে কেইটামান আজৱাইন দিব, অকণমান জিৰা গুড়াও দিব, তেতিয়া আৰু সোৱাদটো আৰু বেছি অপূৰ্ব হয় খাবলৈ। এয়া হৈ গ'ল। এতিয়া মই বনাম পুৰি, দেখুৱাম আপোনালোকক পুৰি বনাই। এনেদৰে লাডু বনাই ল'ব। এনেদৰে বেলি ল'ব। এয়া অকণমান মোটাকৈ বেলি ল'ব। এয়া দেখিছে এনেদৰে। আৰু এখন দেখুৱাই আছোঁ বেলি পেলাই। এয়া অকণমান তেল সানি ল'ব। তাৰপিছত এনেদৰে বেলি ল'ব। অকণমান শুকান আটা দি দিব। এয়া হৈ গ'ল। এয়া মই ৰিফাইন দিয়া নাই, খোৱা তেল দিছোঁ। কাৰণ ল'ৰা ছোৱালীক টিফিনত দিলে খোৱা তেলহে দিব লাগে। এই ৰিফাইনটো শৰীৰৰ কাৰণে ক্ষতিকাৰক হয়, সেইকাৰণে। এয়া চাওক, এয়া অকণমান দিছোঁ, তেলটো গৰম হৈছে। মিডিয়াম ফ্লেমত ৰাখিব। এনেদৰে পুৰি ল'ব। দেখিছে এয়া ইমান ধুনীয়াকৈ পুৰিব আৰম্ভ কৰিছে।
ময়দা হলে বেছিকে ফুলিলে হয় কিন্তু ময়দাটো ল'ৰা ছোৱালীৰ কাৰণে হেলদি নহয় পাৰিলে এভয়েড কৰিব আটাৰ এনেদৰে বনাই দিব দেখিছে দেখিবলৈ ইমান ধুনীয়া হৈছে না খাবলৈও সঁচাকৈ বহুত টেষ্টি হয় খাবলৈ টেষ্টিতকৈ বেছি হেলদি হয় ভিতৰত বহুত গুণ থাকে আমাৰ তেজৰ কণিকা বঢ়াত বহুত সহায় কৰে এনেদৰে খালে আইৰণ ডেফিচিয়েঞ্চি কেতিয়াও নহয় শৰীৰত বিট যদি সদায় এটাকৈ খাব পাৰে এয়া হৈ গ'ল এনেদৰে শিকি ল'ব গোটেইখিনি এনেদৰে বনাব এয়া ৰেডি হৈ গ'ল ৰুটি এতিয়া মই এয়া সাৰ্ভ কৰিম এয়া ৰুটি এয়া মগু চাটনি আৰু এয়া গ্ৰীণ চাটনি এয়া খাব পাৰে টেষ্টি টেষ্টি ভাঙি দেখুৱাইছে দেখিছে কিমান সফ্ট হৈছে এয়া খাবলৈও বহুত টেষ্টি হৈছে এয়া ৰেডি হৈ গ'ল ভেৰি টেষ্টি এনেদৰে বনাব আৰু ল'ৰা ছোৱালীক টিফিনত দিব Thank you for watching. If you like my videos, then follow my page and subscribe my channel. Thank you very much. Thank you for watching.